Hello guys, welcome my YouTube channel Ojeda Vlogs. Aji goy thing romai bule kota biya ase biya khaba goy asu aru amar jonopriyo YouTuber papu MDR kyo goy ase logot alo kotha bata hoigol goy asu bortoman vlog idi aru obuge palu ahi aru ife jabe na eta ami khoi di khuma jabo lagibo sa ke phale ki hundo hundo khoy ase বর্তমান এটা আমি বহুগিয়া পা হলু আর বর্তমান সোয়াবহী এই রোড হয়ে আমি সোয়াবহী হয়ে যাম ঢিং রৌমাই আপনার ভিডিও শেষ চাইব বহুত ভাল লাগবে আজি বর্তমান আমি লাহে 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 আহি সোয়াবহী পাইছো আহি আর রাস্তাবোৰ খুবই বেয়া মানে অল্প বহুত ডাঙৰ গাঁত আছে বাট ঠিকই আছে বর্তমান আমি এটা লাহে লাহে গৈ আছো সোয়াবহী মাজেৰি হৈ ৰৌমাই আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব প্লিজ এইখনে সেইখন গাঁও যিটোকে এতিয়া দুদিনমান হৈছে নতুনকৈ আমাৰ জনপ্ৰিয় জুনিয়ৰ জবিন বুলি ওলাইছিলে আৰু বহুত ভাল লয় হয় এইখনে হীন গাঁও হয় আপোনালোকে চাব পাৰে বৰ্তমান কলেজটো সেই সিফালে আছে বৰ্তমান ইফালে দেখাব পোৱা যায় বাট নোৱাৰিলোঁ আৰু তাকে আপোনালোকে বেয়া নাপাব এইখনে হ'ল সোৱাবহী বজাৰ বহুত ডাঙৰ বজাৰ হয় যদি আপোনালোকে অহা নাই প্লিজ আহিব আৰু বজাৰ কৰি নিশ্চয় ভাল পাব অ'কে বলক আমি বগোৱা আছোঁ বৰ্তমান ঢিং ৰৌমাই আমি আহি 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 পাই গ'লোঁ হাবি বঙা বাইশাক এইফালে সুন্দৰ সুন্দৰ খেতি আৰু সকলোৱে কাম বন কৰি আছে ইয়াত বৰ্তমান কি সুন্দৰকৈ চাহ খেতি চেতি কৰি বৰ্তমান আমি পাই গ'লোঁ এইয়াই বিয়া ঘৰ চাওক কি সুন্দৰকৈ বনাইছে এই পেণ্ডেলটো আপোনালোকে গম পাইছে বহুত ভাল লাগিছে পেণ্ডেলটো চ' নাইচ ভাত দিলে এই তো কাহিনী এখন নহয়